নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ নলেজ ইজ ভাৰ্চুৱেল নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্টৰ ৰিলেটেড এটা ইম্পৰ্টেণ্ট নটিচ প্ৰকাশ পাইছে, য'ত ৰিজাল্ট তথা কাট অফ সম্পৰ্কত কিছু ইম্পৰ্টেণ্ট পইণ্ট আছে। গতিকে এই কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰাটো ইম্পৰ্টেণ্ট বুলি ভাবিলোঁ। এই নটিচখনত সেই সম্পৰ্কে লিখা আছে, চাওক, যিটো প্ৰভিজনেল ৰিজাল্ট অৰ্থাৎ OMR বেছ যিটো এক্সাম হৈছিল গ্ৰেড থ্ৰী লেভেলৰ, তাৰ যিটো ৰিজাল্ট সেইটো 6 November 11:00 বজা ৰাতিপুৱা 11:00 পিছৰ পৰা আমি সেই ৰিজাল্ট চাব পাৰিম। আৰু লগতে তলত লিখা আছে, দ্য কাট অফ মাৰ্কছ অফ ইচ কেটেগৰী অফ পোষ্ট ইন ৰেচপেক্ট অফ পেপাৰ 3, 4, and 5, এই তিনিওখন ড্ৰাইভাৰৰ যিটো 5 নম্বৰ পেপাৰ আছিল, এই গোটেইখিনিৰ যিটো আমাৰ কাট অফ মাৰ্কছ আমি চাব পাৰিম SEBAৰ অফিচিয়েল ৱেবছাইটত গৈ। লগতে লিখিছে, ইণ্ডিভিজুৱেল মাৰ্কছ শ্বেল বি ডিছক্লোজড অনলি আফটাৰ ডিক্লেৰেশ্যন অফ ফাইনেল ৰিজাল্ট। আমি জানো এইটো আমাৰ ফাইনেল নহয়, সেইটো হৈছে OMR বেচিছ ৰিটেন এক্সামৰহে ৰিজাল্ট। তাৰপিছত আৰু কম্পিউটাৰ টেষ্ট হওক বা ভাইবা কিবাকিবি হ'বলৈ বাকী আছে, ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, এই সমস্তখিনি হোৱাৰ পিছত একেবাৰে ফাইনেলত কি হ'ব, আপোনাৰ যিটো ইণ্ডিভিজুৱেলি কোনে কিমান মাৰ্ক পাইছে সেইটো প্ৰকাশ পাব। গতিকে আজিৰ ভিডিঅ'ত এইখিনিয়েই। থেংক ইউ ভেৰি মাছ।